আজি অনুষ্ঠিত রাজ্য সরকার কেবিনেট বৈঠক ইতিমধ্যে বৈঠক অন্ত পৰিছে আৰু আজি কেবিনেটত গ্ৰহণ কৰা হৈছে কেতামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত নবী মুম্বাইত 4000 বৰ্গ ফুট মাটি ক্ৰয় কৰি নামঘৰ গেষ্ট হাউচ স্থাপনৰ সিদ্ধান্ত লৈছে চৰকাৰে লোক নিৰ্মাণ বিভাগৰ পুৰণি 55 জন অভিযন্তাক পুনৰ চাকৰিত মকৰল কৰা হৈছে নেচনেল ফৰেনসিক সায়েন্স ইউনিভাৰ্সিটি অসমত স্থাপন কৰা হ'ব মাটি আবণ্টনৰ কাম ইতিমধ্যে আৰম্ভ হৈছে ইফালে অর্থনৈতিকভাবে দুর্বল শ্রেণীর সংজ্ঞা এতিয়া পৰা সলনি হ'ব গাঁও এলেকাত 30 বিঘা মাটি থকা লোকেও EWSত আবেদন কৰিব পাৰিব কিবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজি গ্ৰহণ কৰা হয় কেবিনেট বৈঠকত আমি জনাইছো যে আজি ৰাজ্য চৰকাৰ গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক ইতিমধ্যে অন্ত পৰিছে আৰু কেবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু সিদ্ধান্ত অনুসৰি নবী মুম্বাইত 4000 বৰ্গ ফুট মাটি ক্ৰয় কৰি নামঘৰ গেষ্ট হাউচ স্থাপনৰ সিদ্ধান্ত লৈছে চৰকাৰে লোক নিৰ্মাণ বিভাগৰ পুৰণি 55 জন অভিযন্তাক পুনৰ চাকৰিত মকৰল কৰা হৈছে নেচনেল ফৰেনসিক সায়েন্স ইউনিভাৰ্সিটি স্থাপন কৰা হ'ব অসমত ইতিমধ্যে মাটি আবণ্টনৰ কাম আৰম্ভ হৈছে অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ সংজ্ঞা এতিয়াৰ পৰা সলনি হ'ব আৰু গাঁও এলেকাত 30 বিঘা মাটি থকা লোকেও EWSত আবেদন কৰিব পাৰিব মহাৰাষ্ট্ৰৰ ভিলেজ তিৱাৰী ৰাজগড় তাত অসম চৰকাৰে কিছু মাটি কিনাৰ সিদ্ধান্ত লৈছে য'ত নামঘৰ মিউজিয়াম গেষ্ট হাউচ আৰু কনফাৰেন্স হল স্থাপন কৰা হ'ব অসম চৰকাৰে এখন নতুন আইন আজি আনিছে সেইখন হ'ল আসাম এৰিয়েল ৰোপৱে বিল 2022 গতিকে ৰোপৱে কি আইনৰ অধীনত চলিব কেনেকৈ চলিব এই গোটেইখিনি কথা এই আইনত থাকিব কেবিনেটে এপ্ৰুভেল দিছে য'ত খুব সোনকালে এই মাটিডোখৰ ঠিক হোৱাৰ লগে লগে নেশ্যনেল ফৰেনসিক সায়েন্স ইউনিভাৰ্চিটিখন অসমত স্থাপন কৰা হ'ব এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ ইউনিভাৰ্চিটি ইয়াত নতুনকৈ হ'ব ইমিডিয়েটলি আৰম্ভ হ'ব আৰু ইউনিভাৰ্চিটিখন গুৱাহাটী মেডিকেল কলেজ কেম্পাছত এতিয়া টেম্পৰেৰী চলি থাকিব ইকনমিক উইকাৰ ছেকশ্যন যাক আমি EWS কথা বুলি কওঁ মোটামুটি অসম চৰকাৰে যিমান ফৰ্থ গ্ৰেড এমপ্লয় আছে তেওঁলোকৰ ল'ৰা ছোৱালীয়েও EWSৰ কথাত মেডিকেল পঢ়িব পাৰিব ইঞ্জিনিয়াৰিং পঢ়িব পাৰিব চাকৰিৰ সুবিধা পাব গাঁৱত 15 বিঘাতকৈ বেছি মাটি থাকিলে তেওঁ EWS নাপাইছিল এতিয়া 30 বিঘালৈ তাক বাঢ়িব জলবায়ু পৰিৱৰ্তনৰ ক্ষেত্ৰত অসমে চতুৰ্থখন ৰাজ্য হৈছে যি ৰাজ্যই অসম চৰকাৰে আজি কেবিনেটে এপ্ৰুভেল দিছে ৰিভাইজ ষ্টেট একশ্যন প্লেন অন ক্লাইমেট চেঞ্জ ফৰ 2021-22 2030